ফুট গধূলি ধাৰাবাহিকখনৰ আজিৰ নিশা আহিবলগীয়া এপিছৰ প্ৰম' বৰ্তমান মুকলি হৈছে আৰু আজিৰ প্ৰমত আমি দেখিবলৈ পাইছোঁ ধাৰাবাহিকখন হ'বলৈ গৈ আছে বহুত বেছি ইণ্টাৰেষ্টিং বলকচোন চাওঁ আজিৰ প্ৰমত কি দেখিবলৈ পাইছোঁ আজিৰ প্ৰমৰ প্ৰথম ভাগত আমি দেখিবলৈ পাইছোঁ পৰিয়ে কৈ আছিল আচলতে মায়ে এতিয়াও নাভাবি যে আমি ডাঙৰ হৈছোঁ তাৰপিছত আমি প্ৰমোদ দেখিবলৈ পাইছোঁ অনুোৱে কৈ আছিল পৰিয়ে ফোনটো উঠালে জানো তেতিয়া প্ৰিয়াংশুৱে মাত দিছে নাই ৰিচিভ নকৰিলে তেতিয়া অনুোৱে মাত দিছে তেনেহ'লে ক'ত বিচাৰি যাবা এতিয়া তাইক তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ পুনৰ পৰিয়ে কৈ আছিল তেওঁৰ মতে আমি সাধাৰণ মাৰ্কেটখনলৈ গ'লেও মাৰ পৰা পাৰ্মিশ্যন লৈহে যাব লাগে আমি ইয়ালৈ অহাৰ আগতে দাদাই মোক ফোনৰ ওপৰত ফোন কৰিয়ে আছিলে তাৰপিছতে আমি প্ৰমাণ দেখিবলৈ পাইছোঁ পলিক অকণমান বেলেগ ৰূপত দেখা গৈছিলে চ' বন্ধু বান্ধৱীসকল আজি নিশা চাৰে আঠ বজাত ৰং টিভিত আহিবলগীয়া ফুট গধূলি ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল লেকেনৰ টিপি দিবলৈ নাপাহৰিব